নমস্কাৰ। আজি আলোচনা কৰিবলৈ লৈছো এনে কেইটামান কথা যিবোৰ কথাৰ পৰা আপুনি আপোনাৰ জীৱন বহুত সোনকালে পৰিৱৰ্তন কৰিব পাৰিব। যদি আপোনাৰ মনত কিবা দুখ আছে, আপুনি এবাৰ যদি কথাখিনি ভালদৰে শুনে, তেন্তে আপুনি আপোনাৰ দুখৰ পৰা বহুখিনি পৰিত্ৰাণ পাব পাৰিব। যদি আপুনি এজন শিক্ষাৰ্থী, তেন্তে ভিডিঅ'টোৰ শেষলৈকে এবাৰ চাই কথাখিনি যদি আপুনি এবাৰ অনুধাৱন কৰি ল'ব পাৰে, তেন্তে আপুনি জীৱনত সঠিক সিদ্ধান্ত ল'ব পাৰিব। এতিয়া কথা হ'ল, সেই বস্তুটোনো কি? কিহৰ বিষয়েনো আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছো? সেই বিষয়ে নিশ্চয় মই আপোনালোকক অৱগত কৰিম। আজি এক ব্যতিক্ৰমী ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিছো। আশা কৰোঁ আগৰ ভিডিঅ'সমূহৰ দৰে এই ভিডিঅ'টো আপোনালোকে আঁকোৱালি ল'ব। নমস্কাৰ বন্ধুসকল, মই গিৰিনে আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে GNA-লৈ স্বাগতম জনাইছোঁ। যদি আপুনি চেনেলটোত নতুনকৈ আহিছে আৰু কথাখিনি যদি আপুনি শুনি ভাল পায়, তেন্তে এটা লাইক কৰি দিবলৈ নাপাহৰিব। আজি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে আপোনাৰ বিচাৰ, আপোনাৰ চিন্তা, ইংৰাজীত যাক কোৱা হয় থট। প্ৰকৃততে বিচাৰ বা চিন্তাত বহুত শক্তি আছে। চিন্তা শক্তিৰ ইমান ক্ষমতা আছে যে যিবোৰ কথা আমি দীঘলীয়া সময় আমাৰ মনত কৰিম বুলি চিন্তা কৰি থাকোঁ, সেইবোৰ লাহে লাহে বাস্তৱত ৰূপায়িত হ'বলৈ লয়। নোৱাৰোঁ বুলি কিবা এটা কাম কৰাৰ আগতেই মন পেলাই নিদিব। পৃথিৱীত নোৱাৰা কাম একোৱেই নাই, কেৱল আপোনাৰ মনত কাম কৰাৰ দুৰ্বাৰ ইচ্ছা শক্তি লাগিব। এই যে কাম কৰাৰ ইচ্ছা শক্তি, এই শক্তিয়ে আপোনাৰ কপাল, যাক আমি কওঁ ভাগ্য বুলি। মানুহে নিজৰ ভাগ্য নিজে ৰচনা কৰে, তেওঁৰ কৰ্মৰ জৰিয়তে। ভাগ্যত নাই বুলি আপুনি যদি কৰ্মই নকৰে, আপুনি জানো সফল হ'ব পাৰিব? নিশ্চয় নোৱাৰে। জীৱনত সফল হ'বলৈ হ'লে আপুনি কৰ্ম কৰিবই লাগিব। বন্ধুসকল, ভিডিঅ'টোৰ কথাখিনি যদি আপোনালোকে শুনি ভাল পায়, তেন্তে অন্য এজনে শুনিব পৰাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। যদি আপুনি দুখীয়া, তেন্তে আপুনি ধনী হ'ব পাৰিব। যদি আপুনি ছাত্ৰ আৰু পঢ়াত যদি দুৰ্বল, আপুনি মেধা শক্তিৰ অধিকাৰী হ'ব পাৰিব। আপুনি কিবা এটা কাম ভালদৰে কৰে, আপুনি সেই কামটো অতি দক্ষতাৰে কৰিব পাৰিব। এইবোৰৰ বাবে প্ৰয়োজন নাই আপোনাৰ পৰিস্থিতি কেনেকুৱা, কাৰণ আপুনি যদি বিচাৰে, সকলো পৰিস্থিতি আপুনি নিজেই পৰিৱৰ্তন কৰিব পাৰিব। আৰু সেইটো নিৰ্ভৰ কৰিব আপোনাৰ থট বা আপোনাৰ বিচাৰ বা আপোনাৰ চিন্তা শক্তিৰ ওপৰত। কাৰণ এজন মানুহে যেনেদৰে চিন্তা কৰে, তেওঁৰ লগত তেনেকুৱাই হয়। এক বিশ্লেষণৰ মতে এদিনত আমাৰ মনত 50,000 পৰা 60,000 চিন্তা আহে। আৰু সৰহসংখ্যক চিন্তা আমাৰ যেনেকুৱা হয়, তেনেকুৱা আমাৰ চৰিত্ৰও হৈ যায়। এজন মানসিকভাৱে ভাগি পৰা ব্যক্তিয়ে দিনটোৰ সৰহ সময় মনোকষ্ট পোৱা কথাবোৰকে চিন্তা কৰি থাকে। কিন্তু এই সমস্যাৰ পৰা সমাধান পাবলৈ কথাবোৰ ধনাত্মকভাৱে চিন্তা কৰিব লাগিব। কিন্তু তেনে ব্যক্তিয়ে তেনে নকৰে। পঢ়াত দুৰ্বল এজন ছাত্ৰই তেওঁৰ মনত দুৰ্বল চিন্তাবোৰ সুমুৱাই ৰাখে, সেইবাবে তেওঁ পঢ়াত দুৰ্বল হৈ পৰে। কিন্তু এজন মেধা ছাত্ৰই সদায় মই পাৰিম ভাৱেৰে অধ্যয়ন কৰে, জীৱনত এটা লক্ষ্য বান্ধি আগবাঢ়ে, আৰু সেইবাবে তেওঁলোক সফলো হ'ব পাৰে। যদি আপুনি সফল ব্যক্তি হ'ব বিচাৰে, তেন্তে প্ৰথমে সফল ব্যক্তি হোৱাৰ বিষয়ে চিন্তা কৰক। আৰু আপুনি পঢ়া শুনাত যদি ভাল হ'ব বিচাৰে, আপুনি যদি এজন ছাত্ৰ, তেন্তে পঢ়াৰ বিষয়ে চিন্তা কৰক। আৰু এই চিন্তা শক্তিৰ ফলাফল আপুনি লাহে লাহে পাবলৈ সক্ষম হ'ব। আৰু এয়াই হ'ল পাৱাৰ অফ থট। বন্ধুসকল, অনাগত দিনত এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। ষ্টে মটিভেটেড। ধন্যবাদ।